হু ইজ বদরুদ্দিন? এসময়ত প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ মুখেৰে ওলোৱা এই বাক্যই ৰাজ্যৰ ৰাজনীতি গৰম কৰি তুলিছে। বদরুদ্দিন কোন? হু ইজ বদরুদ্দিন? এইবাৰ মন্ত্ৰী অশোক সিংঘালৰ মুখত শুনিবলৈ পোৱা গ'ল হু ইজ বদরুদ্দিন। বদরুদ্দিন আজমলক কটাক্ষ কৰিবলৈ গৈ এই প্ৰশ্নই উত্থাপন কৰিলে অশোক সিংঘালে। এটা সিট তেখেতে নিজৰটো জিকে, তাৰ বাহিৰে বদরুদ্দিনৰ একো অস্তিত্ব নাই। সাংবাদিকে মন্ত্ৰী অশোক সিংঘালক প্ৰশ্ন কৰিছিল যে বদরুদ্দিন বিজেপিৰ ট্ৰাম্প কাৰ্ড নেকি, হিমন্ত বিশ্ব শৰ্মাৰ ট্ৰাম্প কাৰ্ড নেকি? বিজেপিৰ ট্ৰাম্প কাৰ্ড হ'ল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চলি থকা চৰকাৰে যিটো উন্নয়নকামী কাম কৰি আছে, এইটোহে ট্ৰাম্প কাৰ্ড। তাজপাতৰ 52খন কাৰ্ডৰ এখন কাৰ্ডো নহয় বদরুদ্দিন। বদরুদ্দিন আৰু ট্ৰাম্প কাৰ্ড হ'ব পাৰে নেকি? কোনো কাৰ্ড নাই। এইটো মানে কাৰ্ডত এটা কেইটা কেই পাৰ্ট থাকে, 51 থাকে নে 52 থাকে? বদরুদ্দিন আজমলে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া স্বৰূপে অশোক সিংঘালে লগতে ক'লে যে পথাৰো আমাৰ হ'ব লাগিব, বজাৰো আমাৰেই হ'ব লাগিব। পথাৰ আৰু বজাৰ যিটো বেদখল হ'ল নিজৰ হাতত আনিবৰ কাৰণে দিনে 14 ঘণ্টাকে কাম কৰি অহা 10 বছৰত গোটেই বেদখল হোৱা বজাৰ পথাৰ আৰু এইবিলাক আমাৰ হাতত আনাৰ কাৰণে প্ৰয়াস কৰিব লাগিব। ৰাজ্যৰ ৰাজনীতি নেতাৰ মুখ চুপতিৰে এতিয়া উত্তাল হৈ উঠিছে। সাম্প্ৰদায়িক মন্তব্যৰ বিষ বাস্পৰে ৰাজ্যৰ ৰাজনীতি এই মুহূৰ্তত কলুষিত হৈ পৰিছে। বদরুদ্দিন আজমলে কৰা মন্তব্য যে 3 দিন যদি গুৱাহাটীত মিয়া নাথাকে তেতিয়াহ'লে গুৱাহাটী কবৰস্থানলৈ পৰিণত হ'ব, ইয়াকে লৈ বিতৰ্ক চলি থকাৰ সময়তেই পুনৰবাৰ বদরুদ্দিন আজমল সৰব হ'ল কেইবাগৰাকীও নেতাৰ বিৰুদ্ধে। কংগ্ৰেছৰ বিৰুদ্ধে সৰব হ'ল, বদরুদ্দিন সৰব হ'ল সাংসদ অজিত কুমাৰ ভূঞাৰ বিৰুদ্ধেও। অজিত কুমাৰ ভূঞাৰ কোনো অস্তিত্বই নাই। কংগ্ৰেছৰ 24 নিৰ্বাচনত এতিয়া এটা বিগ জিৰ' হ'বলৈ গৈ আছে বুলিও পুনৰ কটাক্ষ কৰিলে বদরুদ্দিন আজমলে। কংগ্ৰেছ পাৰ্টিটো অসমত বৰবাদ হ'ব নালাগিছিল, কাৰণ সেইসকলে পইচা খাইছে হেমন্তৰ পৰা, বৰবাদ কৰিবই লাগিব, এগ্ৰিমেণ্ট হৈছে। গোৱালপাৰাৰ সোণাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় সপ্তাহত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি আজমলৰ মুখত পুনৰ এনেকুৱা ধৰণৰ মুখ চুপতি শুনিবলৈ পোৱা হ'ল, অজিত কুমাৰ ভূঞাৰ অস্তিত্ব নাই, আমি এই MP বনাইছোঁ অজিত কুমাৰ ভূঞাক, কংগ্ৰেছ এইবাৰ শেষ হ'ব বুলি কটাক্ষ কৰিলে আজমলে। অজিত ভূঞাৰ চাবৰ কি অস্তিত্ব ৰে ভাই, আমি যদি তেখেতে MP নবনালে হয় আজি কোনো অস্তিত্ব আছিল নেকি? কোন মানুহ আছিল যে অজিত ভূঞা কোন আছিল? বদরুদ্দিন আজমলৰ যি মন্তব্য, 3 দিন যদি গুৱাহাটীত নিয়া নাথাকে তেতিয়াহ'লে গুৱাহাটী কবৰস্থানলৈ পৰিণত হ'ব, আৰু এই কথাৰ পূৰ্ণ সমৰ্থন আগবঢ়ালে এইবাৰ মন্ত্ৰী বিমল বৰাই। মুখ্যমন্ত্ৰীয়ে পূৰ্ণ সমৰ্থন আগবঢ়োৱাৰ সমান্তৰালকৈ বিমল বৰাইও এইবাৰ সম্পূৰ্ণ সত্য বুলি ক'লে বদরুদ্দিন আজমলৰ এই মন্তব্য। অৱধাৰিতভাৱে হয়, সেইটো কথাটো মিছা নহয়, সেইটো কথাটো জল পটপটকৈ প্ৰমাণ হৈছে, আৰু তাৰ কাৰণে 1979 চনৰ আগৰ সময়তে অসমৰ অস্তিত্ব বিপন্ন হ'ব সেই কথা অনুভৱ কৰি অসমত এটা জনজাগৰণ সৃষ্টি হৈছিলে যাতে এনেধৰণৰ কথাবিলাক শেষ হ'ব পৰা যায়। কিন্তু এতিয়া দিন পৰিৱৰ্তন হৈছে, গতিকে সেইকাৰণে আমি সেই জাগৰণটো কৰ্মৰ পথাৰত সৃষ্টি কৰিব লাগিব, আৰু সেইকাৰণে আপোনালোকে দেখিছে এই বাণিজ্য মেলা বা এনেধৰণৰ এই পৰিৱেশবিলাক বা এনেধৰণৰ স্কিল ডেভেলপমেণ্টৰ কাম এই নিউ জেনেৰেশ্যনক ষ্টাৰ্টআপৰ জৰিয়তে আগুৱাই লৈ যোৱা, মহিলাসকলক আৰু অধিক শক্তিশালী কৰি কৰ্মৰ্থ কৰি তেওঁলোকক ছাপোৰ্ট ছিষ্টেমেৰে যাতে তেওঁলোকক সবলীকৰণ কৰিব পৰা যায় আমাৰ চৰকাৰৰ নিৰন্তৰ প্ৰয়াস চলি আছে, কিন্তু সেই কালচাৰটো মই ভাবোঁ কাকো দুখ দিয়া উচিত নহয়। আনহাতে হিন্দু তথা নামঘৰীয়াৰ বিৰুদ্ধে উগ্ৰ সাম্প্ৰদায়িক মন্তব্য কৰি চূড়ান্ত অপমান কৰা কংগ্ৰেছৰ বিধায়ক আফতাবুদ্দিন মোল্লাকো কঠোৰ সমালোচনা কৰিলে মন্ত্ৰী বিমল বৰাই। এই বক্তব্যক তীব্ৰ ভাষাৰে মই তেওঁলোকক গৰিহণা দিছোঁ, আৰু তেওঁলোকক জানিবৰ কাৰণে মই আহ্বান জনাইছোঁ যে শংকৰ গুৰুজনাই সৃষ্টি কৰি থৈ যোৱা যি সমাজ, সেই সমাজত আজি সমগ্ৰ পৃথিৱীয়ে বিচাৰি পোৱা আটাইতকৈ দুৰ্লভ বস্তু সুশান্তি জড়িত তাত উপলব্ধ।